নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোক ভালে কুশলে আছে নিশ্চয় পুনৰ আহিছো এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আৰু আজি মই কৰিবলৈ ওলাইছো স্মুথনিং ট্ৰিটমেন্ট যেটো হয় লৰিয়েলৰ আৰু মই শ্যাম্পুৰ কাৰণে কি ব্যৱহাৰ কৰিছো ইয়াতে আপোনালোকক ফটোটো লগাই দিছো আৰু কিউটিকেলটো ওপেন নোহোৱালৈকে ভালদৰে হেয়াৰ ৱাশটো কৰি লম হেয়াৰ ৱাশটো হৈ যোৱাৰ পিছত এতিয়া ভালদৰে চুলিখিনি শুকুৱাই লোৱা হৈছে অকনমান ফ্লেট ব্ৰাছৰ সহায়ত আৰু এতিয়া মই সৰু সৰু সেকশন লৈ চুলিখিনিত ক্ৰীম এপ্লিকেশন কৰি আছো যেটো লৰিয়েল এক্সটেনচৰ স্মুথনিং ক্ৰীম হয় মই স্ক্ৰিনশ্বটটো লগাই দিছো আপোনালোকক আমি ৰুটছৰ পৰা 1 ইঞ্চ বা হাফ ইঞ্চ এৰি পেলাই এনেদৰে ক্ৰীমটো খুব ভালদৰে এপ্লিকেশন কৰি ল'ব লাগিব এনে ধৰণৰ কেমিক্যাল কামবোৰ বিশেষকৈ ক্ৰীম এপ্লিকেশন কৰাৰ সময়ত সদায় দুজন মানুহ হলে ভাল হয় কৰিবৰ কাৰণে মানে সেম টাইমত আমাৰ যেটো প্ৰসেস হয় প্ৰসেসিংটো সেম টাইমত হৈ যায় মোৰ ষ্টাফ গৰাকীও আহিব বাৰু কিন্তু তাই কেমেৰাটো ধৰি আছে সেই কাৰণে আৰু খুব ভালদৰে ক্ৰীমটো এপ্লিকেশন কৰিব লাগিব যাতে এডালু চুলি আমাৰ ৰৈ নাথাকে ভালদৰে এপ্লিকেশন কৰি এবাৰ আমি কম কৰিব লাগিব বাৰে বাৰে কৰিব নালাগে এটা সাইডে মোৰ এপ্লিকেশন কৰা হৈ গৈছে আৰু অকনমান তাই সাইডটো বাকি আছে তাই কৰি আছে এতিয়া আৰু এটা কথা মই কৈ থওঁ আমি এনে ধৰণৰ যেতিয়া ট্ৰিটমেন্টবোৰ কৰো আমি আইনিং কৰা সময়ত হক বা ক্ৰীম এপ্লিকেশনৰ সময়ত আমি সদায় এচিৰ পৰা দূৰত থাকিব লাগে এচি বা ফেন যদি অকনমান দূৰত থাকে তেতিয়া হলে কোনো কথা নাই বাৰু কিন্তু ডাইৰেক্ট হ'ব নালাগে এই ক্ৰীমটোৰ টাইমিং হৈছে 45 মিনিটস কিন্তু এনেকুৱা নহয় যে প্ৰতি গৰাকীৰ কাৰণে 45 মিনিটস হ'ব কাৰণ সকলোৰে চুলিৰ টেক্সচাৰ বেলেগ বেলেগ হয় গতিকে আমি 15 মিনিটছৰ পিছত ভিজুৱেল চেক কৰিব লাগে আৰু যদি কেমিক্যাল ট্ৰিটেড চুলি হয় খুব বেছি কালাৰ কৰি থাকে বা আগতেও এনেকুৱা ধৰণৰ কৰিছে ট্ৰিটমেন্ট তেতিয়া হলে আমি এভৰি 5 মিনিটছৰ পিছে পিছে আমি চেক কৰিব লাগে চাওক এনেদৰে মই এডাল চুলি টানি দিলো আৰু এৰি দিলো এনেদৰে ৰিং হৈছে তথাপিও মই আৰু 5 মিনিটস ৰাখিম তেখেতৰ চুলিখিনি হৈ গৈছে তেখেতৰ ভাৰ্জন চুলি আছিলে আৰু এতিয়া চুলিখিনি হেয়াৰ ৱাশ কৰি আছে হেয়াৰ ৱাশ কৰাৰ পিছত হেয়াৰ ৱাশ কৰাৰ সময়ত আমি খুব জেন্টলি কৰিব লাগে খুব বেছি ৰাফলি ৱাশ কৰিব নালাগে হেয়াৰ ৱাশ হৈ গ'ল আৰু এতিয়া শুকুৱাই আছে চুলিখিনি আৰু মানুহগৰাকীৰ ইমান বেছি উকনি আছে নহয় মানে ক'ব নোৱাৰো উকনি দেখা পাই মোৰ মূৰটো খজুতি উঠি গৈছে খুব বেছি উকনি আছে আৰু এতিয়া কৰিবলৈ লৈছো মই আইনিং কৰাৰ সময়ত আমাৰ যেটো ৰুটছ হয় সেই ৰুটছটো আমি খুব বেছি ফাষ্ট কৰিব লাগে কাৰণ আমাৰ ৰুটছটো খুব নাজুক হয় তাত আমি বেছি হিট লগাব নোৱাৰো গতিকে ৰুটছ কৰাৰ সময়ত আমি খুব ফাষ্ট কৰি এনেদৰে আইনিংটো কৰি ল'ব লাগে এইখিনিতে মই আৰু এটা কথা কৈ থওঁ বহুতে মানে কয় যেতিয়া আমি ক্ৰীম এপ্লিকেশন কৰো একদম মানে কাস্টমাৰক হেডটো ইফাল হিফাল কৰিবলৈ নিদিয়ে বহুত কষ্টত থাকে আসলতে আমি যে ক্ৰীমটো লগাও সেই ক্ৰীমটোৰনো কাম কি আমি হেতু জনাটো উচিত ক্ৰীমটোৰ কাম হৈছে আমাৰ যেটো হেয়াৰৰ ব্ৰণ্ড হয় যেডাল বণ্ড হয় সেই বণ্ডডালক আমি কি কৰিব লাগে ব্ৰেক কৰিব লাগে গতিকে এনেকুৱা নহয় যে আপোনালোকে মূৰটো ইফাল হিফাল কৰিব নোৱাৰিব কৰিব পাৰে কাস্টমাৰৰ সুবিধা অনুযায়ী আপোনালোকে আমনি নাপাবৰ কাৰণে মই গোটেইখিনি আপোনালোকক এ টু জেড দেখুৱা নাই কাৰণ বহুত দীঘল হৈ যাব ভিডিঅ'টো এই ওপৰৰ যেটো সেকশন হয় ওপৰৰ সেকশনটো আমি যেতিয়া আইনিং কৰো তেতিয়া আমাৰ হাতখন খৰে ওপৰৰ ফালে আমি কৰিব লাগে ৰুটছটো নহলে চাবচোন কিছুমানৰ এটা লাইন বহি যায় মানে ৰুটছৰ ওচৰত এটা লাইন বহি যায় গম পাই যে এইখিনিৰ পৰা ষ্ট্ৰেটনিং ক্ৰীম ব্যৱহাৰ কৰিছে বা আইনিংডাল ইয়াৰ পৰা লাগিছে গতিকে আমি সদায় যিমানে ওপৰত গৈ থাকো সিমানে আমাৰ হাতখনো ওপৰলৈ গৈ থাকিব লাগে চাওক কোনো ধৰণৰ লাইন নাই ইতিমধ্যে মোৰ এটা সাইড আইনিং হৈ গৈছে মই বিফৰ আইনিং আফটাৰ আইনিং এটা পাৰ্ট কৰি দেখুৱাইছো চাওক কিমান ধুনীয়া লাগিছে আইনিং কৰাৰ পিছত দুইফালে চুলিখিনি আইনিং কৰা হৈ গৈছে আৰু এতিয়া সেইটো সময় আহি গৈছে যেটো সময়ত সবে কয় বা আমিও কওঁ যে আপুনি এইখিনি সময়ত মূৰটো সিধা কৰি থাকিব সেই সময়টো হৈছে এতিয়া নিউট্ৰেলাইজাৰ এপ্লিকেশন কৰাৰ সময়ত আমি ডাঙৰ সেকশন ল'ব লাগে ডাঙৰ সেকশন লৈ আমি এইখিনি সময়তহে কাস্টমাৰক ক'ব লাগে যে আপুনি চুলিখিনি সিধা কৰি থাকিব আৰু নিউট্ৰেলাইজাৰৰ কাম হৈছে আমি যিখিনি চুলি আইনিং কৰিলো যিখিনি কাৰ্লি চুলি আমি ষ্ট্ৰেট কৰিলো সেই চুলিখিনিক সিল কৰিব ফিক্স কৰি দিব আৰু লগতে চুলিখিনিৰ কাৰণে এটা খুব সুন্দৰ সাইন লৈ আহিব নিউট্ৰেলাইজাৰটো লগোৱাৰ সময়ত আপোনালোকে গ্লোভছ ব্যৱহাৰ কৰিব পাৰে মই গ্লোভছ ব্যৱহাৰ কৰো কিন্তু আজি মই এনেদৰে কৰিলো হাতখন ঘামি গৈছিলে মোৰ বহুত নিউট্ৰেলাইজাৰটো টাইমিং আছিল হাফ এন আৱাৰ আৰু হাফ এন আৱাৰৰ পিছত এগেইন হেয়াৰ ৱাশ কৰিবলৈ অনা হৈছে তেখেতক হেয়াৰ ৱাশৰ পিছত আমি মাস্ক এপ্লিকেশন কৰিব লাগে হেতু মই স্ক্ৰিনশ্বট দি দিছো কোনটো ব্যৱহাৰ কৰিছো এটো এটা ৰেঞ্জ হয় এক্সটেনচৰ
এবাৰতে যদি আমাৰ আইনিংটো ভাল হয় তেতিয়াহ'লে দ্বিতীয়বাৰ কৰাৰ প্ৰয়োজন নাই যদি প্ৰয়োজনবোধ হয় তেতিয়াহ'লে আপোনালোকে কৰিব পাৰে কিন্তু এইটো মোৰ ওৱান টাইম আইনিঙৰ ফাইনেল লুক যেহেতুকে স্মুথিং কৰাৰ পিছত আমি 48 আৱাৰ্ছৰ পিছতহে চুলিখিনি ধুব লাগে গতিকে তেখেত আজি আহিছিল পাৰ্লাৰলৈ আৰু এইখিনি দেখুৱাবৰ কাৰণে মই ভিডিঅ'টো আগতীয়াকৈ আপলোড কৰা নাছিলোঁ ধোৱা আৰু শুকুৱা এইখিনি পাহৰি গৈছিলোঁ মই ভিডিঅ' কৰিবলৈ তথাপিও মই লাষ্টলৈ অকণমান কৰিছোঁ এইখিনি আপোনালোকে চাই ল'ব কোনো ধৰণৰ ছেটিং বা আইনিং কৰা নাই মই ডাইৰেক্ট হেয়াৰ ৱাছৰ পিছত ষ্ট্ৰেইটনিং বা স্মুথনিং কৰাৰ পিছত যিখিনি চুলি হয় চুলিখিনি অকণমান আনইভেন হৈ যায় গতিকে আমি 48 আৱাৰ্ছৰ পিছত যেতিয়া হেয়াৰ ৱাছ কৰিবলৈ আহে তেতিয়া অকণমান চুলিখিনি ভালদৰে এনেকুৱা এটা শ্বেপ দি দিয়া হয় শ্বেপটো দি দিলে দেখিবলৈ অকণমান ভাল লাগে গতিকে মই অকণমান ইউ শ্বেপ কৰি দিছোঁ কাৰণ তেখেতে বেছিকৈ চুলিখিনি কাটিবৰ কাৰণে মানা কৰিছে চিৰামৰ স্ক্ৰীনশ্বটটো দি দিছোঁ আৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে ভিডিঅ'টো মোৰ ফেচবুক প্ৰফাইলত চাই আছে অনুগ্ৰহ কৰি প্ৰফাইলটো ফ'ল' কৰিব যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পাম নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে ভালে থাকক কুশলে থাকক